हेलो एवरीवन, वेलकम बैक टू माय चैनल गोगोस किचन एंड ब्लॉग लै हकलो के स्वागत जनाइसो। आज मैं बनाबले लै आसो मशरूम ड्राई फ्राई, मोर फेवरेट। आपनालोके बारो खाय केने पाए मशरूम, मोर किन्तु बहुत भाल लागे। सबलोक मोर आज ए रेसिपी तो स्टार्ट करू। प्रथमते मा मशरूम खिनि हरुके काटि लै हाफ बॉइल कय ललु आरो एनेके सालनी एखन थय दिसु जाते पानी खिनि टुकी जाय। एइखिनि मय लैसु लाइ हाकर थारी हरुके काटि ललु, बेगेना एक टुकुर ललो हरके काटि लैछु, चिकेन लैछु बॉयलर चिकेन और प्याज एटा हरके काटि ललो एनेकै चप कय ललो आरो नहर लैछु अलो आरो लगते लैछु बिलाही एफाल। एपिने म लैछु गुटा जिरा अलो सफ अलो आरो गुलमरिच लैछु गुरि कय थवा। जिरा आरो सफ खिनि अलो पेनत गरम कय लैछु जाते गुरि करिबले सुविधा होय। এয়া চাওক জিৰা আৰু সফখিনি মই গুড়ি কৰি ললোঁ। এতিয়া মই বল এটাত ডিম এটা ভাগি লৈছোঁ। তাৰপাছত সেই মাছৰুমখিনি ইয়াত মই এটা দি দিছোঁ। কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপ দিম, আপোনালোকে এইটো স্কিপ কৰিব পাৰে যদি জ্বলা নাখায়। লগতে হালধি পাউডাৰ অলপ আধা চামুচ, নিমক হোৱাত অনুহৰি। এতিয়া মই ইয়াতে বেচন অলপ দিছোঁ, আপোনালোকে চাই ল'ব অলপমান দিব। লগতে মই এতিয়া এড কৰিম কৰ্ণফ্ল'ৰ পাউডাৰ, জাষ্ট অকণমান দিছোঁ। লগতে অলপ গাৰ্লিক পেষ্ট দিছোঁ। এতিয়া এইখিনি ভালদৰে মেৰিনেট কৰি থৈ আধা ঘণ্টাৰ বাবে ফ্ৰিজত থৈ দিম। এতিয়া কেৰাহীখন গৰম কৰি লৈছোঁ, লগতে তেল অলপ দি ললোঁ। আপোনালোকে ভাবিব পাৰে যে কেৰাহীখন কিয় ইমান ক'লা, কিন্তু লোহা কেৰাহী হয় যেতিয়া ক'লা হ'বই, আপোনালোকে অলপ এক্সকিউজ কৰিব। এতিয়া মই সেই মেৰিনেট কৰি থোৱা মাছৰুমখিনি ফ্ৰাই কৰি ল'ম। অলপ অলপকৈ দি লৈছোঁ, গোটেইখিনি একেলগে ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ। মাজে মাজে লৰাই থাকিব যাতে কেৰাহীখনত লাগি নধৰে। এয়া চাওকচোন ভালদৰে ফ্ৰাই হৈ গৈছে আৰু কেৰাহীখনতো লাগি ধৰা নাই। এইখিনি এতিয়া মই বল এটাত উলিয়াই ললোঁ। সেই একেখন কেৰাহীতে মই চিকেনখিনি ফ্ৰাই কৰি ল'ম, ভালদৰে ড্ৰাই ফ্ৰাইকৈ ফ্ৰাই কৰি ল'ম যাতে ধুনীয়াছে সিজি যায়। চিকেনখিনিও ফ্ৰাই হৈ গ'ল, এতিয়া মই উলিয়াই লৈছোঁ। সেই একেখন কেৰাহীতে মই লাই শাকৰ ঠাৰি দি লৈছোঁ আৰু এতিয়া এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া মই পিঁয়াজ বেঙেনা বিলাহী এড কৰি দিলোঁ, দেখুওৱা নহ'ল ভিডিঅ'ত। অলপ টাইম লাই শাক ফ্ৰাই কৰাৰ পিছতে মই দি দিছিলোঁ। এতিয়া মই সেই ফ্ৰাই কৰি থৈ দিয়া মাছৰুম আৰু চিকেনখিনি ইয়াত এড কৰি দিছোঁ, অলপ টাইম ফ্ৰাই কৰি ল'ম। জিৰা আৰু সফৰ গুড়ি আৰু গোলমৰিচৰ গুড়িখিনি এতিয়া মই ইয়াতে এড কৰি দিছোঁ, ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই এনেকৈ 5 মিনিটৰ কাৰণে ফ্ৰাই কৰি থাকিব। এয়া চাওক আমাৰ মাছৰুম ড্ৰাই ফ্ৰাই এতিয়া ৰেডি হৈ গৈছে। এনেকৈ আপোনালোকো ঘৰত বনাই ট্ৰাই কৰি চাব আৰু মোৰ কমেণ্টত জনাবলৈ নাপাহৰিব যে কেনে লাগিলে। মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নতুন এটা ৰেচিপি লৈ আপোনালোকৰ আগত আকৌ এবাৰ আহিম। টিল দেন, বাই বাই।